মাননীয় প্রধানমন্ত্রী নমস্কার, মোৰ নাম দীপেশ আহিরওয়ার। মই ভূপালৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্র। আজিকালি শিশুসকলৰ কল্পনামূলক গেম আৰু ইনষ্টাগ্ৰামৰ প্ৰতি আসক্তি বঢ়াটো এক সাধাৰণ কথা হৈ উঠিছে। এনে সময়ত আমি বাৰু আমাৰ অধ্যয়নত কেনেকৈ মনোযোগ দিব পাৰিম? মহাশয়, আপোনাক মোৰ প্ৰশ্নটো হৈছে, আমি বিচলিত নহৈ আমাৰ পঢ়া শুনাত কেনেকৈনো মনোনিৱেশ কৰিব পাৰিম? মই এই সন্দৰ্ভত আপোনাৰ মাৰ্গদৰ্শন বিচাৰিছোঁ। ধন্যবাদ। ধন্যবাদ দীপেশ। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, আদিতাব গুপ্তাৰ প্ৰশ্নটো ইণ্ডিয়া টিভিয়ে বাছনি কৰিছে। আদিতাবক ভাৰ্চুৱেল মাধ্যমৰ জৰিয়তে আমাৰ সৈতে সংযোগ কৰা হৈছে। আদিতাবে আপোনাক প্ৰশ্ন সুধিব। মোৰ নাম আদিতাব গুপ্তা, মই দশম শ্ৰেণীত অধ্যয়ন কৰোঁ। যিহেতু প্ৰযুক্তিৰ বিকাশ অব্যাহত আছে, আমাৰ বিভ্ৰান্তিও বাঢ়ি আহিছে। আমাৰ মনোযোগ অধ্যয়নত কম আৰু সামাজিক মাধ্যমত অধিক হৈছে। গতিকে আপোনাক মই প্ৰশ্ন কৰিব খুজিছোঁ, আমি বাৰু কেনেকৈ অধ্যয়নত গুৰুত্ব দিম আৰু সামাজিক মাধ্যমত কম কৰিম? কিয়নো আপোনালোকৰ সময়ত ইমান বিভ্ৰান্তি নাছিল, এতিয়া আমাৰ সময়ত যিমান আছে। ধন্যবাদ অদিতাব। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, ইয়াৰ পিছৰ প্ৰশ্নটো, যিটো বহু সংখ্যক ছাত্ৰ ছাত্ৰীৰ মনতে উদয় হয়, তেনে এটি প্ৰসংগতে সুধিব খুজিছে কামাক্ষী ৰায়ে। তেওঁৰ প্ৰশ্নটো ৰিপাব্লিক টিভিয়ে নিৰ্বাচন কৰিছে। কামাক্ষী, অনুগ্ৰহ কৰি তোমাৰ প্ৰশ্নটো সোধা। প্ৰধানমন্ত্ৰী মহোদয় আৰু সমবেত সকলোলৈকে নমস্কাৰ জনাইছোঁ। মই দিল্লীৰ এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী। পৰীক্ষাৰ সময়ত যাতে পঢ়াৰ বাহিৰে আমি আন কথালৈ মনোযোগ দিয়াৰ পৰা আঁতৰি থাকিব পাৰোঁ, তাৰ বাবে কি কৰা উচিত হ'ব, আপোনাৰ পৰামৰ্শ বিচাৰিছোঁ। ধন্যবাদ মহাশয়। ধন্যবাদ কামাক্ষী। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, এই প্ৰশ্নটো নিৰ্বাচন কৰিছে জি টিভিয়ে। মনন মিত্তল আমাৰ সৈতে আভাসী মাধ্যমেৰে সংযোজিত হৈছে। মনন, আপোনাৰ প্ৰশ্নটো সোধক। নমস্কাৰ প্ৰধানমন্ত্ৰী মহোদয়, মই দক্ষিণ বাংগালুৰুৰ ডি পি এছৰ পৰা মনন মিত্তলে কৈছোঁ। মই আপোনাক এটা প্ৰশ্ন সুধিব খুজিছোঁ। অনলাইনেৰে পঢ়া শুনা কৰাৰ সময়ত আমাৰ মনোযোগ প্ৰায় বিচলিত হোৱা দেখা যায়, যেনে ধৰক অনলাইন গেমিং ইত্যাদিৰ বাবে। ইয়াৰ পৰা কেনেকৈ হাত সাৰিব পৰা যায়? এওঁ শিক্ষাৰ্থী নেকি? তেওঁ গেজেটতে সোমাই থাকে চাগে। ধন্যবাদ মনন। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, দীপেশ, আদিতাব, কামাক্ষী আৰু মননে পৰীক্ষাৰ সময়ত মন বিচলিত কৰা কথাবোৰৰ পৰা কেনেকৈ আঁতৰি থাকিব পাৰি, সেই সন্দৰ্ভত আপোনাৰ পৰা পৰামৰ্শ বিচাৰিছে প্ৰধানমন্ত্ৰী মহোদয়। প্ৰথমতে এইটো নিশ্চিত কৰিব লাগিব যে আপুনি স্মাৰ্ট নে গেজেট স্মাৰ্ট। কেতিয়াবাতো এনে লাগে যে আপোনালোকে আপোনালোকতকৈও গেজেটবোৰক বেছি স্মাৰ্ট বুলি ধৰি লয় আৰু ভুলটো তাতেই আৰম্ভ হৈ যায়। আপোনালোকে বিশ্বাস কৰিব, পৰমাত্মাই আপোনালোকক বহুত শক্তি দিছে। আপোনালোক স্মাৰ্ট, আপোনালোকতকৈ গেজেটবোৰ স্মাৰ্ট হ'ব নোৱাৰে। আপোনালোকৰ স্মাৰ্টনেছ যিমানেই বেছি হ'ব, সিমানেই শুদ্ধভাৱে আপোনালোকে গেজেটবোৰ ব্যৱহাৰ কৰিব পাৰিব। সেইবোৰ একোটা উপকৰণহে যি আপোনালোকৰ গতিক অধিক ত্বৰান্বিত কৰে। এই কথা যদি আমি হৃদয়ংগম কৰি ল'ব পাৰোঁ, তেন্তে মই ভাবোঁ আমি চাগৈ সেইবোৰৰ পৰা পৰিত্ৰাণ পাব পাৰিম। দ্বিতীয়তে, দেশৰ বাবে বহুত চিন্তাৰ বিষয় হৈছে যে মোক কোনোবাই কৈছিল যে ভাৰতত গঢ়ে 6 ঘণ্টাকৈ মানুহবোৰ স্ক্ৰীণত লাগি থাকে, 6 ঘণ্টা। আৰু যিসকলে ইয়াৰ ব্যৱসায় কৰে তেওঁলোকৰ বাবেতো এয়া আনন্দৰে কথা। যেতিয়া মোবাইল ফোনত টক টাইমৰ ব্যৱস্থা আছিল, তেতিয়া টক টাইমৰ বিষয়ে কোৱা হৈছিল যে সেই সময়ত গড়ে 20 মিনিটমান গৈছিল। কিন্তু যেতিয়াৰ পৰা স্ক্ৰীণ আৰু তাত যে থাকে ৰীল নেকি, এবাৰ আৰম্ভ কৰাৰ পাছত তাৰ পৰা ওলাব পৰা যায়নে? কি হয় নকওঁ বাৰু। বাৰু আপোনালোকে কোনেও ৰীল নাচায় নহয় জানো? নাচায় নহয়, তেন্তে লাজ কৰিছে কিয়? কওকচোন, ভিতৰৰ পৰা ওলাই আহিব পাৰেনে? চাওক, এয়া আমাৰ সৃষ্টিশীলতাৰ বয়স আৰু আমাৰ সৃষ্টিশীলতাৰ সামৰ্থ্য যদি গড় হিন্দুস্তানীৰ 6 ঘণ্টা সময় স্ক্ৰীণতে যায়,
এয়াতো বহুত ডাঙৰ চিন্তাৰ বিষয়। এক প্ৰকাৰে গেজেটে আমাক গোলাম বনাই পেলাইছে। আমি সেইবোৰৰ গোলাম হৈ জীয়াই থাকিব নোৱাৰোঁ। পৰমাত্মাই আমাক এক স্বতন্ত্ৰ অস্তিত্ব দিছে, স্বতন্ত্ৰ ব্যক্তিত্ব দিছে, আৰু সেই আমি সচেতন হোৱা উচিত যে আমি কেতিয়াও ইয়াৰ গোলাম হ'বলৈ নাযাওঁ। আপোনালোকে চাগে দেখিছে, আপোনালোকে চাগে কেতিয়াবা দেখিবলৈ পাইছে মোৰ হাতত কেতিয়াবা কোনো মোবাইল ফোন, সম্ভৱতঃ আপোনালোকে কদা কাচিদহে কেতিয়াবা দেখিবলৈ পাইছে। মই নিজকে বাৰু চম্ভালি ৰাখিছোঁ, কিন্তু কিয়, মই দেখোন বহুত এক্টিভ হৈ থাকোঁ, কিন্তু তাৰ বাবে মই সময় নিৰ্দিষ্ট কৰি ৰাখোঁ। সেই সময়তকৈ কেতিয়াও বেছি খৰচ নকৰোঁ, আৰু সেয়ে মই বহু মানুহক দেখিছোঁ, মিটিং চলি থাকে, খুব ভালদৰে চলি থাকোঁতে কেনেবাকৈ ভাইব্ৰেশ্যন হোৱা মাত্ৰকে এনেকৈ উলিয়াই লৈ চায়। মই ভাবোঁ যে আমি নিজেই নিজেই চেষ্টা কৰা উচিত যে আমি এই গেজেটসমূহৰ কেতিয়াও গোলামী নকৰোঁ। মই এগৰাকী স্বতন্ত্ৰ ব্যক্তি, মোৰ এটা স্বতন্ত্ৰ অস্তিত্ব আছে, আৰু যিবোৰ কথা মোৰ কামত আহে সেইবোৰৰ মাজতে মই সীমিত থাকিম। মই টেকন'লজিৰ সদ্ব্যৱহাৰ নিশ্চয় কৰিম, মই টেকন'লজিৰ পৰা কেতিয়াও নপলাওঁ, কিন্তু সেইবোৰৰ ব্যৱহাৰ আৰু আৱশ্যকতা মোৰ মতেহে কৰিম। এতিয়া ধৰি লওক, আপোনালোকে অনলাইনত ডোছা বনোৱাৰ বঢ়িয়া ৰেচিপিৰ বিষয়ে পঢ়িলে, ইয়াৰ বাবে ঘণ্টা পাৰ কৰি দিলে, কোন কোন উপকৰণনো ইয়াৰ বাবে প্ৰয়োজন হয় তাক জনাৰ বাবে আপোনাৰ কিবা পেট ভৰি গ'লনে, ভৰিবনে? তাৰ বাবে ডোছা বনাই খাব লাগিব নহয় জানো? আৰু সেয়ে গেজেটে যি পৰিৱেশন কৰে সেয়াই আপোনাক পূৰ্ণতা প্ৰদান নকৰে, আপোনাৰ ভিতৰৰ সামৰ্থ্যহে কৰিব। এতিয়া আপোনালোকে চাগে দেখিছে যে আমাৰ আগৰ দিনত ল'ৰা ছোৱালীবোৰে পহৰা কৰিছিল, পহৰা বুলি কয় নহয়নে, আৰু খুব আৰামেৰে কৈছিল। আৰু মই দেখিছোঁ আমাৰ ভাৰতৰ ল'ৰা ছোৱালীবোৰ যেতিয়া বিদেশলৈ গৈছিল, তেতিয়া বিদেশৰ মানুহবোৰ বহুত আচৰিত হৈছিল যে এওঁলোকে কেনেকৈ ইমান পহৰা ক'ব পাৰে। এতিয়া কিন্তু তেওঁলোকে এনেদৰে আচৰিত নহয়। এতিয়া আপোনালোকে চাওকচোন লাহে লাহে কি পৰিস্থিতি হৈ গ'ল। এতিয়া আমি পহৰা কোৱা ল'ৰা ছোৱালীক বিচাৰি ফুৰিবলগীয়া হৈছে, কিয়নো এতিয়া তেওঁলোকে ভাবি লৈছে হৈ গ'ল আৰু, অৰ্থাৎ আমি আমাৰ ক্ষমতা হেৰুৱাই পেলাইছোঁ। আমি আমাৰ ক্ষমতা নেহেৰুৱাকৈ ক্ষমতাক আগবঢ়াই নিব লাগিব। आपके भीतर का सामर्थ्य अब आपने देखा होगा, पहले के जमाने में बच्चे बड़े आराम से पहाड़ा कर देते थे, पहाड़ा बोलते हैं ना, है? और बड़े आराम से बोलते थे। मैंने देखा ये आमी সচেতনতাৰে কৰিব লাগিব, অন্যথা লাহে লাহে সেই কথা নোহোৱা হৈ যাব। আমাৰ প্ৰয়াস হ'ব লাগিব যে আমি নিজকে নিজেই নিৰন্তৰভাৱে পৰীক্ষা কৰি থাকিব লাগিব যে মই এয়া কৰিব পাৰোঁনে, মই এনে কৰিব পাৰোঁনে নাই। নহ'লেতো আজিকালি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ইমানবোৰ প্লেটফৰ্ম আহিবলৈ ধৰিছে যে আপোনালোকে একো কৰাৰে প্ৰয়োজন নাই। সেইবোৰ প্লেটফৰ্মলৈ গৈ ছেটত সোমাই পৰক আৰু আপোনাক পৃথিৱীৰ বিভিন্ন বস্তু সম্ভাৰৰ বিষয়ে জনাই দিব সেইবোৰ মঞ্চই। এতিয়াতো গুগলতকৈ এখোপ চৰা হৈছে। যদি আপোনালোক সেইবোৰত সোমাই পৰিছে তেন্তে আপোনালোকৰ সৃজনশীলতা, সৃষ্টিশীলতা নোহোৱা হৈ পৰিব। আৰু সেয়ে মইতো বিচাৰিম যে আপোনালোকে আমাৰ দেশৰ পুৰাতন ভাৰতৰ আৰোগ্য সম্পৰ্কীয় যিবোৰ শাস্ত্ৰ আছে তেনেবোৰ শাস্ত্ৰত উপবাসৰ পৰম্পৰা আছে। যদি কেতিয়াবা এনে লাগে যে আপুনি উপবাস কৰা ভাল, আমাৰ দেশত কিছুমান ধৰ্মীয় প্ৰথাতো এনে উপবাসৰ বিধান আছে। এতিয়া পৰিস্থিতি সলনি হৈছে, সেয়ে মই আপোনালোকক ক'ম যে আপোনালোকে সপ্তাহত কেইটামান দিন বা দিনৰ কেইটামান ঘণ্টা এই টেকন'লজিৰ পৰা উপবাস পালন কৰিব পাৰিবনে, নে সিমান কেইটা ঘণ্টা সেইফালে নাযাবই নেকি? আপোনালোকে চাগৈ দেখিছে যে কিছুমান পৰিয়াল আছে, ঘৰত দশম বা দ্বাদশ শ্ৰেণীৰ ল'ৰা ছোৱালী আছে, তেওঁলোকৰ টেনচন আৰম্ভ হৈ যায়।
ঘৰৰ কাম কাজৰ সিদ্ধান্ত লোৱাৰ সময়তো পৰিয়ালে কৈ উঠে যে অহাটো বছৰত কোনো কাম নহ'ব, ল'ৰাটো বা ছোৱালীজনী দশম মানত আছে নহয়, দ্বাদশ মানত আছে নহয়, অহাটো বছৰত একো নহ'ব। এনেধৰণৰ পৰিস্থিতিয়ে উদ্ভৱ হয় ঘৰবোৰত আৰু টিভিত পৰ্দা আঁৰি দিয়া হয়। এতিয়া আৰু টিভি নচলিব, কিয়নো দশম দ্বাদশৰ পৰীক্ষা আছে। আমি যদি ইমান সচেষ্ট হৈ টিভিৰ ওপৰত পৰ্দা আঁৰি দিব পাৰোঁ, তেন্তে আমি বাৰু সিদ্ধান্ত লৈ সপ্তাহৰ এটা দিনত ডিজিটেল ফাষ্টিং, ন' ডিজিটেল ডিভাইচৰ সিদ্ধান্ত ল'ব নোৱাৰোঁনে? এনে কোনো উপকৰণত হাত নিদিওঁ বুলি ক'ব নোৱাৰোঁনে? ইয়াৰ পৰা কি লাভ হ'ব সেয়া অবজাৰ্ভ কৰিবচোন। লাহে লাহে আপোনালোকৰ ইয়াৰ সময় বঢ়াবলৈ মন যাব। সেইদৰে আমি দেখিছোঁ যে আমাৰ পৰিয়ালবোৰ সৰু হ'বলৈ ধৰিছে আৰু পৰিয়ালৰ সদস্যসকল এই ডিজিটেল পৃথিৱীখনৰ মাজত সোমাই পৰিবলৈ ধৰিছে। একেখন ঘৰতে মা, ল'ৰা ছোৱালী, ভাই ভনী, দেউতা সকলোৱে থাকে, অথচ একেটা কোঠাতে তেওঁলোকে হোৱাটছএপত ব্যস্ত থাকে। মই আপোনালোকৰ কথাকে কৈ আছোঁ, নহয় জানো? মা দেউতাক হোৱাটছএপ কৰে, আপোনালোকে দেখিছে চাগে, ঘৰৰ সকলোৱে একেলগে বহি থকাৰ সময়তো প্ৰতিগৰাকী সদস্যই মোবাইলত নিমজ্জিত হৈ থাকে। এজনে ইফালে চাইছে যদি সিজনে আকৌ সিফালে চাই ৰৈছে, এনে পৰিস্থিতি হৈ গৈছে নহয়নে? মোক কওকচোন, এনেকৈ পৰিয়াল কেনেকৈ চলিব ডাঙৰীয়া? আগতেতো বাছত, ৰে'লত যাওঁতে মানুহে কথাৰ আখৰ বহুৱাইছিল, আত্মা মাৰিছিল। এতিয়া যদি কানেক্টিভিটি পাই গ'লতো, তেতিয়া প্ৰথম কামটো হ'ব যেন তেওঁৰ হাততে পৃথিৱীখনৰ কামবোৰ আছে, তেওঁ নহ'লে যেন পৃথিৱীখনেই থমকি ৰ'ব। এই যে বেমাৰটো হৈছে, এই বেমাৰক আমি চিনি পাব লাগিব। আমি যদি এইবিধ ৰোগক চিনিব পাৰোঁ, তেন্তে আমি এই ৰোগৰ পৰা মুক্ত হ'ব পাৰিম। আৰু সেইকাৰণে মই আশা কৰিম সকলো ঘৰতে কিয় আপোনালোকে একোটা এলেকা নিৰ্দিষ্ট কৰিব পাৰে। ঘৰলৈ গৈ আজিয়ে কৰিব পাৰিবনে? এটা এলেকা নিৰ্দিষ্ট কৰি লওক, সেইটো এলেকা হ'ব ন' টেকন'লজি জ'ন, অৰ্থাৎ সেইটো এলেকাত কোনো প্ৰযুক্তিত প্ৰৱেশ নহ'ব। সেইটো এলেকালৈ আহিলে ঘৰৰ এটা কোণত মোবাইল থৈহে আহিব পাৰিব আৰু মোবাইল নোহোৱাকৈ আহি আৰাম কৰি বহিব পাৰিব, কথা পাতিব পাৰিব। ন' টেকন'লজি জ'ন ঘৰতে কৰিব পাৰে। দেওঘৰত এনে ব্যৱস্থা আছে, ইয়াত ভগৱানৰ মন্দিৰ এটা কোণত পৃথককৈ আছে, ঠিক তেনেকুৱাই কৰি লওকচোন যে ভাই, এইটো কোণলৈ আহিবলৈ হ'লে মোবাইল বাহিৰত থৈহে আহিব পাৰিবা, ইয়ালৈ আহিলে সুদাহাতে আহিব লাগিব। চাবচোন, লাহে লাহে আপোনাৰ জীৱন জীয়াই থকাৰ আনন্দ আৰম্ভ হৈ যাব। আনন্দ যদি আৰম্ভ হৈ যায়, তেন্তে আপুনিও সিহঁতৰ গোলামীৰ পৰা বাহিৰলৈ ওলাই আহিব পাৰিব। বহুত বহুত ধন্যবাদ। ধীরে ধীরে আপকো জীবন জিনে কা আনন্দ শুরু হোগা, আনন্দ কে শুরু হোগা তো আপ উসকি গুলামি মে সে বাহার আওগে। বহুত বহুত ধন্যবাদ।